নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব লাগিব assamjobsnews.com। অন্যথা আপোনালোকে যিকোনো ব্ৰাউজাৰত টাইপ কৰিব পাৰে assamjobsnews.com। আৰু ইয়াৰ যিটো আৰ্টিকলৰ পষ্টৰ লিংক হয় মই ডিছক্ৰিপশ্যনত দি ৰাখিছোঁ, আপোনালোকে ক্লিক কৰি এই পেজটোত আহিব পাৰিব। লগতে ইয়াতে আপোনালোকে চাব পাৰিব SSC CGL Recruitment যিটো হ'ব 2019, অৰ্থাৎ SSC CGLৰ যিটো পৰীক্ষা হ'ব সেইটো আপোনালোকৰ অনলাইন আবেদন কৰিব লাগিব। আৰু অনলাইন আবেদন কৰাৰ ষ্টাৰ্ট ডেট হৈছে 22 অক্টোবৰ। তো ইয়াতে আপোনালোকে ফুল ডিটেইলছটো ইয়াতে চাব পাৰিব, যিটো হ'ব আপোনালোকৰ ষ্টাফ ছিলেকশ্যন কমিশ্যনে পাতিব। CGL মানে হৈছে কম্বাইন, যিটো গ্ৰেজুৱেট লেভেলৰ এক্সামো সেইটো পাতিব তেওঁলোকে। আৰু অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব 22 অক্টোবৰৰ পৰা, লাষ্ট ডেট হৈছে 22 নৱেম্বৰ। সম্পূৰ্ণ এমাহ আপোনালোকে এপ্লাই কৰিবৰ কাৰণে সুবিধা পাব। অনলাইন যোগেদি আবেদন কৰিব লাগিব, ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। আৰু ইয়াতে মন দিব আপোনালোকে SSC CGLৰ যিটো টায়াৰ ওৱানৰ এক্সাম পাতিব, মই আপোনালোকক যিখন অফিচিয়েল কেলেণ্ডাৰ চিট সেইখন দেখাই দিছোঁ এবাৰ। তো এইখন আপোনালোকে দেখা পাইছে SSCৰ যিখন কেলেণ্ডাৰ হয়, এক্সাম কেলেণ্ডাৰ আপোনালোকে নিশ্চয় গম পায়। SSC অফিচিয়েল ৱেবছাইটতো আছে এইখন কেলেণ্ডাৰখন, আপোনালোকে চাব পাৰিব। তো ইয়াতে মই আপোনালোকক দেখাই দিছোঁ, 7 নম্বৰতে আছে কম্বাইন যিটো গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন 2019 টায়াৰ ওৱান। এইটো অনলাইন আবেদন আৰম্ভ হ'ব 22 অক্টোবৰৰ পৰা, লাষ্ট ডেট হৈছে 22 নৱেম্বৰ। আৰু তাৰ কাৰণে আপোনালোকৰ এক্সাম পাতিব যিটো CBE, অৰ্থাৎ কম্বাইন, অৰ্থাৎ আপোনালোকৰ কম্পিউটাৰ বেছ এক্সামিনেশ্যন। এইটো আপোনালোকৰ যিটো এক্সাম হয় সেইটো কম্বাইন কৰিব কম্পিউটাৰ বেছ এক্সামিনেশ্যন। সেইটো হ'ব 2020 চনৰ 2 মাৰ্চৰ পৰা 11 মাৰ্চ। আৰু অনলাইন আবেদন শেষৰ তাৰিখটো হৈছে 22 নৱেম্বৰ। তো ইয়াৰে যিখিনি ডিটেইলছ মই আপোনালোকক জনাই দিছোঁ, তো মই পুনৰ সেই আৰ্টিকলটোলৈ ঘূৰি আহিছোঁ। আৰু ইয়াতে মই আপোনালোকক ডেটখিনি দি দিছোঁ, ইম্পৰ্টেণ্ট ডেটখিনি আপোনালোকে চাব। 22 অক্টোবৰৰ পৰা অনলাইন আবেদন আৰম্ভ হৈ পিনি লাষ্ট ডেট পাব আপোনালোকে 22 নৱেম্বৰ। আৰু যিটো টায়াৰ ওৱানৰ এক্সাম হ'ব কম্পিউটাৰ বেছত, সেইটো 2 মাৰ্চৰ পৰা 11 মাৰ্চলৈকে চলিব। আৰু বাকীবিলাক টায়াৰ টু টায়াৰ থ্ৰী এইখিনি পিছত এনাউন্স কৰা হ'ব। আৰু ভেকেঞ্চিবিলাকৰ তথা পোষ্টবিলাকৰ ডিটেইলছ এনেকুৱা ধৰণৰ, ইডিটৰ আছে, একাউণ্ট আছে, একাউণ্টেণ্ট, জুনিয়ৰ একাউণ্টেণ্ট, টেক্স এছিষ্টেণ্ট, চাব ইন্সপেক্টৰ এনেকুৱা আছে। এইটো পে'মেণ্টৰ হিচাপত 5,200 টকাৰ পৰা 20,200 টকা দৰমহা দিব ইয়াত। আৰু ইয়াত 9,300 টকাৰ পৰা 34,800 টকা দৰমহা দিব এইকেইটা পোষ্টত। আৰু পোষ্টবিলাকত আমি ইয়াতে দেখা আছে এছিষ্টেণ্ট ইউডিট অফিচাৰ, এছিষ্টেণ্ট, এইবোৰ ইনকম টেক্সো আছে, চাব ইন্সপেক্টৰ। আপোনালোকে পোষ্টখিনি নাম চাই ল'ব পঢ়ি পিনি। আৰু এইখিনি মন দিব যিটো SSC CGLৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া তথা এডুকেশ্যন কোৱালিফিকেশ্যন আবেদন কৰিব মানে, সেইটো আপোনালোকৰ SSC এখন নতুনকৈ নটিছ জাৰি কৰিব অতি সোনকালে। আৰু যেতিয়াই আহে আপোনালোকে আমাৰ ৱেবছাইট assamjobsnews.com চাব, ওপৰত মই দি দিম যেতিয়াই আহে। লগতে আপোনালোকক মই ভিডিঅ' বনাই এনাউন্স কৰি দিম। আৰু যিটো সম্ভাৱনী একচুৱেলি কোৱালিফিকেশ্যন হয় সেইটো মই অলপ পিছত ইয়াতে আপডেট কৰি দিম। আৰু আপোনালোকে যিখন অফিচিয়েলি নটিছ আহিব সেইখন অহালে ৱেইট কৰিব, পাই যাব। যিহেতু 22 অক্টোবৰৰ পৰা এপ্লাই আৰম্ভ হ'ব, আপোনালোকে সেইদিনা চালো পাব, অৰ্থাৎ 21 অক্টোবৰতো পাই যাব। আৰু ইয়াৰ যিটো আপোনালোকে ডেট হয় সেইটো নিশ্চয় গম পালে। আৰু এডভাৰটাইজমেণ্টৰ যিটো ডিটেইলছ হয় সেইটো আপোনালোকে এতিয়া চাব নোৱাৰিব, কোৱালিফিকেশ্যনটো তো এভেইলেবল চন দি থোৱা আছে, আপোনালোকে অতি সোনকালে চাব পাৰিব। অফিচিয়েল ৱেবছাইটত লিংক দিছোঁ, এবাৰ গৈ এনেই চাব পাৰে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। তো যেতিয়া আহে আপডেটখিনি মই আপোনালোকক জনাই দিম। লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকলক ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, পষ্টটো শ্বেয়াৰ কৰি দিব। ইয়াতে ফেচবুক, হোৱাটছআপ অপশ্যন আছে, কিবা সুধিবলগীয়া থাকে ভিডিঅ'ৰ তলত কমেণ্ট কৰিব পাৰিব। এটা হোৱাটছআপৰ নাম্বাৰ দিয়া আছে, তাত আপোনালোকৰ হোৱাটছআপৰ গ্ৰুপ আছে, জব ডিছকাশ্যন কৰা হয়, কিছুমান গ্ৰুপ আছে। তো ল'ৰা ছোৱালী বেলেগ বেলেগ আছে গ্ৰুপবিলাক, যদি আপোনালোকে জইন হ'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে যিটো নাম্বাৰ দিয়া আছে নাম্বাৰটোত এটা মেছেজ কৰিব, আৰু আপোনালোকৰ য'তে খালী থাকে তাতে এড কৰি দিয়া হ'ব। তেতিয়ালৈ ইমানেই, ধন্যবাদ।